Welcome to my YouTube channel. আজি JBLৰ 725 মডেলৰ কেবিনেট বনাম একবাৰে প্ৰথমৰ পৰা তো আপোনালোকে চাই থাকিব আৰু সাবস্ক্ৰাইব কৰি দিব, ভাল লাগিলে শ্বেয়াৰ কৰি দিব। পুৰা প্ৰচেছটো মই আজি দেখাম ইয়াতে, তো গতিকে আপোনালোকে চাই থাকিব। আৰু মোৰ এটা নতুন ইউটিউব চেনেল আছে য'ত আপোনালোকে ঘৰত বহি আৰ্নিং কৰিব পাৰিব। মাহত 10-12,000 টকা আপোনাৰ ঘৰৰ পৰা মোবাইলতে পাৰিব। লিংকটো মই ডিছক্ৰিপশ্যন দি দিম। তো গতিকে এইটো ভিডিঅ'টো মই আৰম্ভ কৰোঁ। আমি ইয়াতে দাগি দি আছোঁ, যোনটো তলত আৰু ওপৰত ছিষ্টেম হয় এইটো 19 আৰু এইফালে যিটো ফ্ৰণ্ট সাইড হয় সেইটো আমি দিম 20। সাইডৰ এইটো সৰু কৰি অলপ থাকে না সাইডত, সেইটো 5 ইঞ্চি। সেম প্ৰচেছ সেইফালেও কৰিব লাগিব। এই ফ্ৰণ্টৰ সাইডত হয়, তাৰপিছত অলপ টেৰা কৰি থাকে এইটো। তাৰপিছত এইটো আমি সাইডত ৰাখিছোঁ 15, সেম সেইফালেও 15। এতিয়া আহি গ'ল পিছফালৰটো, এইটো আগফালৰটো হৈ গ'ল। পিছফালৰ এইটো পিছফালৰ 10, আগফালৰ 20। এইটো এটা বক্সৰ, ইফালে এটা এফালে এটা, দুটা বক্স বনাব লাগে। বাকী ইফালৰ চেম, এইটো এটা বক্স হৈ গ'ল, এইটো এটা বক্সৰ, দুটা বক্সৰ মানে প্ৰথমত তলত আৰু ওপৰত দাগি দি পিনে কাটাৰ পিছত তাৰপিছত ছাইডবিলাক আমি ইয়াৰ মাপ লৈ কাটি পিনে বনাব লাগিব। এনেকৈ আপোনালোকে ঘৰতে কেবিনেট বনাব পাৰিব, বনাই চাব পাৰিব কেনেকুৱা বাজে। আৰু মই 2-3 বছৰৰ পৰা বনাই আছোঁ যদিও। তো কিবা যদি মোৰ ইয়াতে বনাত কিবা কম কিবা বস্তু হৈ থাকে তেতিয়াহ'লে আপোনাৰতো বহুত চাউণ্ড ছিষ্টেম আছে, মোতছে বহুত জানা মানুহ আছে, তো কমেণ্ট কৰি কৈ দিব যে এইটো কম হৈছে বা এইটো বেছি হৈছে, এইটো কমাই দিব লাগে, এইটো বঢ়াই দিব লাগে। তো এতিয়া এনেকৈ দাগি দি আছোঁ। আৰু আপোনালোকে ক'লেহে মই আৰু ভাল কৰি বনাব পাৰিম আৰু ভাল কৰি মই শিকিব পাৰিম। কাটা হৈ গ'ল, 4খন ওলাল, এটা বক্সত 2খন কৰি তলত আৰু ওপৰত হৈ গ'ল ৰেডি। এতিয়া এইটো ছাইডৰ দুটা বক্সৰ লাগিব মই 1, 2, 3, 4খন। তো 4খন প্ৰথমে দাগি লৈ লওঁ, তাৰপিছত মই এইটো 4খন কাটি ল'ম। এই 4খন হৈ গ'ল, কাটা হৈ গ'ল। এতিয়া আমি নেক্সট ভিডিঅ'ত যোনটো বনাম, এতিয়া এইটো আমি বনোৱাটো দেখাম বা ইয়াত আৰু কেনেকৈ কি কৰিব লাগে। ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব, বনাই কিনে ধুনীয়াকৈ মই পাৰ্ট কৰি মই দেখাই আছোঁ। SRX 725 কেনেকৈ বনায়, ইয়াৰ কালাৰ স্পীকাৰ লগোৱালৈকে সকলো বনাই দিম। এটা বক্স 1200 ৱাট কৰি হ'ব। ভিডিঅ'টো যদি ভাল লাগে শ্বেয়াৰ, লাইক, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।